আইএসআইএস নেতার হাতত থকা বিস্ফোরক সামগ্রীখিনি কত আছে? বিস্ফোরক সামগ্রীর তথ্য বিচারি হাহাকার লাগিছে এনআইএত। অসমৰ কোনো স্থানত লুকুৱাই ৰখাৰ সন্দেহত মাৰাথন জেৰা চাৰি সন্ত্ৰাসবাদী। ভাৰতৰ বহুকেইখন চহৰত প্ৰাণঘাতী আক্ৰমণৰ পৰিকল্পনা কৰিছিল বিশ্ব সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছ। কেউ দেশে হৰিশ ফাৰুকীৰ নেতৃত্বত ভাৰতত ছিৰিয়াৰ পৰা সোমাইছিল কেইবাজনীয়া এটা দল, লগত আছিল বহু পৰিমাণৰ বিস্ফোৰক সামগ্ৰী। সমান্তৰালভাৱে সন্ত্ৰাসবাদীকেইটাৰ গতিবিধিৰ তথ্য পাইছিল এন আই এ। লগে লগে চলিছিল অভিযান। সেই অভিযানত শ্বাহনৱাজ আৰু ৱাজিহুদ্দিন জালত পৰিছিল, যদিও পলাই সাৰিছিল হৰিশ আৰু অনুৰাগ। ভাৰতত প্ৰৱেশ কৰিয়ে সন্ত্ৰাসবাদীকেইটাই আই এছ আই এছৰ প্ৰতি আকৰ্ষিত কৰিছিল বহু উচ্চ শিক্ষিত যুৱকক, যি তালিকাত আছিল তৌছিফ, সোহেলৰ দৰে মেধাৱী ছাত্ৰ। অসমৰ উপৰিও ঝাৰখণ্ড, দেৰাদুন আদি অঞ্চলতো বহু যুৱকৰ লগত হৈছিল যোগাযোগ। সেইসমূহ যুৱকক আই এছ আই এছত যোগদানৰ প্ৰস্তুতি চলি থাকোঁতেই ধুবুৰী বাংলা সীমান্তত জালত পৰিল হৰিশ আৰু অনুৰাগ। কিন্তু অতি আশ্চৰ্যজনকভাৱে কোনো এটা সন্ত্ৰাসবাদীৰ জিম্মাৰ পৰা উদ্ধাৰ নহ'ল বিস্ফোৰক সামগ্ৰীখিনি। সন্দেহ হৈছে অসমৰ কোনো স্থানত লুকুৱাই ৰখা হৈছে নেকি, যি প্ৰশ্নৰ উত্তৰ বিচাৰি এন আই এ বাৰে বাৰে হৰিশ অনুৰাগক জেৰা কৰিছে যদিও কোনো সদুত্তৰ নাই পোৱা। একে সময়তে এছ টি এফৰ জালত পৰা আই আই টিৰ মেধাৱী ছাত্ৰ তৌছিফ আলী ফাৰুকীকো 14গৰাকী উচ্চ পৰ্যায়ৰ বিষয়াই কৰিছে মাৰাথন জেৰা। কিন্তু এই জেৰাত কোনো ধৰণৰ উত্তৰ দিয়া নাই তৌছিফে। আনহাতে তৌছিফৰ বন্ধু সোহেল ৰহমানকো তীক্ষ্ণ নজৰত ৰাখিছে এছ টি এফে। কাৰ লগত কথা পাতিছে, কেনেধৰণৰ মেছেজ আহিছে, সকলো নজৰত ৰাখিছে এছ টি এফৰ এটা দলে। কিন্তু এন আই এ বিচৰা সেই বিস্ফোৰকখিনিৰ তথ্য কোনো এটা সন্ত্ৰাসবাদীয়ে স্বীকাৰ নাই কৰা, যাৰ বাবে এন আই এৰ সন্দেহ দেশত আই এছ আই এছে সংঘটিত কৰিব পাৰে কুটাঘাত, আৰু যাৰ বাবে সষ্টম হৈ আছে এন আই এ, অসম আৰক্ষীৰ লগতে সকলো নিৰাপত্তা সংস্থা। বীৰেঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নেতাৰ হাতত থকা বিস্ফোৰক সামগ্ৰীখিনি কত আছে? বিস্ফোৰক সামগ্ৰীৰ তথ্য বিচাৰি হাহাকাৰ লাগিছে এন আই এত। অসমৰ কোনো স্থানত লুকুৱাই ৰখাৰ সন্দেহত মাৰাথন জেৰা চাৰি সন্ত্ৰাসবাদী। ভাৰতৰ বহুকেইখন চহৰত প্ৰাণঘাতী আক্ৰমণৰ পৰিকল্পনা কৰিছিল বিশ্ব সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছ। কেউ দেশে হৰিশ ফাৰুকীৰ নেতৃত্বত ভাৰতত ছিৰিয়াৰ পৰা সোমাইছিল কেইবাজনীয়া এটা দল, লগত আছিল বহু পৰিমাণৰ বিস্ফোৰক সামগ্ৰী। সমান্তৰালভাৱে সন্ত্ৰাসবাদীকেইটাৰ গতিবিধিৰ তথ্য পাইছিল এন আই এ। লগে লগে চলিছিল অভিযান। সেই অভিযানত শ্বাহনৱাজ আৰু ৱাজিহুদ্দিন জালত পৰিছিল, যদিও পলাই সাৰিছিল হৰিশ আৰু অনুৰাগ। ভাৰতত প্ৰৱেশ কৰিয়ে সন্ত্ৰাসবাদীকেইটাই আই এছ আই এছৰ প্ৰতি আকৰ্ষিত কৰিছিল বহু উচ্চ শিক্ষিত যুৱকক, যি তালিকাত আছিল তৌছিফ, সোহেলৰ দৰে মেধাৱী ছাত্ৰ। অসমৰ উপৰিও ঝাৰখণ্ড, দেৰাদুন আদি অঞ্চলতো বহু যুৱকৰ লগত হৈছিল যোগাযোগ। সেইসমূহ যুৱকক আই এছ আই এছত যোগদানৰ প্ৰস্তুতি চলি থাকোঁতেই ধুবুৰী বাংলা সীমান্তত জালত পৰিল হৰিশ আৰু অনুৰাগ। কিন্তু অতি আশ্চৰ্যজনকভাৱে কোনো এটা সন্ত্ৰাসবাদীৰ জিম্মাৰ পৰা উদ্ধাৰ নহ'ল বিস্ফোৰক সামগ্ৰীখিনি। সন্দেহ হৈছে অসমৰ কোনো স্থানত লুকুৱাই ৰখা হৈছে নেকি, যি প্ৰশ্নৰ উত্তৰ বিচাৰি এন আই এ বাৰে বাৰে হৰিশ অনুৰাগক জেৰা কৰিছে যদিও কোনো সদুত্তৰ নাই পোৱা। একে সময়তে এছ টি এফৰ জালত পৰা আই আই টিৰ মেধাৱী ছাত্ৰ তৌছিফ আলী ফাৰুকীকো 14গৰাকী উচ্চ পৰ্যায়ৰ বিষয়াই কৰিছে মাৰাথন জেৰা। কিন্তু এই জেৰাত কোনো ধৰণৰ উত্তৰ দিয়া নাই তৌছিফে। আনহাতে তৌছিফৰ বন্ধু সোহেল ৰহমানকো তীক্ষ্ণ নজৰত ৰাখিছে এছ টি এফে। কাৰ লগত কথা পাতিছে, কেনেধৰণৰ মেছেজ আহিছে, সকলো নজৰত ৰাখিছে এছ টি এফৰ এটা দলে। কিন্তু এন আই এ বিচৰা সেই বিস্ফোৰকখিনিৰ তথ্য কোনো এটা সন্ত্ৰাসবাদীয়ে স্বীকাৰ নাই কৰা, যাৰ বাবে এন আই এৰ সন্দেহ দেশত আই এছ আই এছে সংঘটিত কৰিব পাৰে কুটাঘাত, আৰু যাৰ বাবে সষ্টম হৈ আছে এন আই এ, অসম আৰক্ষীৰ লগতে সকলো নিৰাপত্তা সংস্থা। বীৰেঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।